Tú ahí ese nomás. Ahí te veo. Sabe yo por a Vikegnai Vinimi va bien ahí bolio por Eptu. Hey Eptu, muy que necesite corisilo. Hey, ¿quién es apnado por loco de allí se ha corim? Aro, muy de quiso. Ei Eptu use cori pelai. Amar bohuto sabe yo no cole tenía tenía video con ahí se. তথাপিও মই যিখিনি কৰিছো সেইখিনি আপোনালোকৰ ওচৰত মানে শেয়ার কৰিব বিচাৰিছো যদি আমাৰ কিবা ৰৈ যায় আৰু আপোনালোকে কিবা এড কৰিব বিচাৰে তেতিয়া হলে মই হেফৰ পিনে এড কৰি দিব পাৰিম ঠিক আছে বাইদেউ কিন্তু শেয়ার কৰো সাবেডো কল যদি আপোনালোকৰ এই এপটো ডাউনলোড কৰা নাথাকে তেতিয়া হলে আপোনালোকে প্লে ষ্টোৰৰ পৰা এপটো ডাউনলোড কৰি লব আৰু যদি আছে তেতিয়া হলে ভাল মোৰ আছে মই ইয়াটো এপটো খুলি লব ফাস্ট এপটো খোলাৰ লগে লগে এনেকে আহিব আহিলে আমি মোৰ স্ক্ৰীনখন দেখি আছো ভিডিঅ আহি আছে এই ভিডিঅবিলাক আপোনালোকে চাই পেলাই চিলেক্ট কৰি ল'ব পাৰে আপোনালোকৰ যিটো টপিক সেই টপিকৰ ওপৰত ভিত্তি কৰি আপোনালোকে এই ভিডিঅবিলাক ল'ব পাৰে দ্বিতীয়তে প্ৰজেক্ট আছে এই প্ৰজেক্টবিলাক মোৰ বনোৱা হয় আপোনালোকে যেতিয়া নিজৰ মোবাইলত বনাব কি কৈছে আপোনালোকে দেখিছে এডাল প্লাছ চিন ৰঙা হৈ আছে ৰঙা চাৰ্কুল এটাৰ ভিতৰত এটা প্লাছ চিন আছে সেই প্লাছ চিনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত টাইটেল বুলি আহিছে আপোনালোকৰ যিটো টপিক হয় সেই টপিকৰ ওপৰত বা যিখন আমি কিতাপ লৈ ইংলিছ হ'ব পাৰে অসমীয়া হ'ব পাৰে আমাৰ পৰিৱেশ হ'ব পাৰে গণিত হ'ব পাৰে যি হয় সেই নামটো আপোনালোকে ইয়াত দিব পাৰে বা নিজৰ নামেৰে ৰাখিব পাৰে মোৰ নামটো আহি গৈছে কাৰণ মই নিজৰ নামতে এইটো ৰাখি দিলো তাৰপিছত আপোনালোকে ইয়াতে কেনে কিহৰ কাৰণে বনাব ভিডিঅ'টো ইয়াতে আছেনে ইউটিউব 1080p আছে তাৰপিছত যদি ক্লিক কৰি দিয়ে টেংগলটো আপোনালোকে দেখিব আপোনালোকক কি চাইজৰ লাগে সেই হিচাপে আপোনালোকে চাইজটো লৈ ল'ব তাৰপিছত দেখিছো ক্ৰিয়েট মুভি কেনচেল আমি ক্ৰিয়েট মুভি কৰিম ক্ৰিয়েট মুভি কৰাৰ পিছত স্ক্ৰীনখন আপোনালোকে দেখিছে নিশ্চয় এতিয়া তলত ৰঙা হৈ আহিছে নহয় আমি যিখন মানে লৈছো শ্লাইড সেই শ্লাইডখন ৰঙা হৈ আহিছে তাৰমানে চিলেক্ট হৈ আছে চিলেক্ট হৈ ফাৰ্ষ্ট আমি ইয়াতে কি কৰিম আপোনালোকে দেখিছে প্ৰথম আমাৰ যিটো ফিচাৰ্চ আছে ষ্টিকাৰ আছে দ্বিতীয়তে টেক্সট তাৰপিছত আছে বিজি বেকগ্ৰাউণ্ড তাৰপিছত হেণ্ড আৰু নেক্সট আছে মিউজিক আমি প্ৰথমতে হেণ্ডটো ক্লিক কৰিম হেণ্ডটো ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে ইয়াত বহুত কেইখন হাত আছে যাত কলম লৈ আছে বা আপুনি ময়ূৰ পাখি এটা দেখিছে সেইটো ল'ব পাৰে আমি যিকোনো আপোনাৰ যিটো প্ৰয়োজন বা যিখন হাত আপোনাৰ পচন্দ হয় সেইটো ল'ব পাৰে মই এইটো লৈ ল'লো হাতখন আমি চিলেক্ট কৰি ল'লো এতিয়া যদি আপোনালোকে বেকগ্ৰাউণ্ডটো লয় তেতিয়াহ'লে বেকগ্ৰাউণ্ডত যাম বেকগ্ৰাউণ্ডত যোৱাৰ পিছত আপুনি দেখিব আমাৰ কালাৰটো আহি গৈছে এই কালাৰটো কিন্তু আমি চেঞ্জ কৰিব পাৰোঁ অলপ ডাৰ্ক হ'ব পাৰে যেনেকে লয় আপোনালোকে এইটো দেখিছে নহয় এইটো আপোনালোকৰ নিজৰ পচন্দত ল'ব পাৰে গ্ৰীণ হৈ গ'ল কালাৰটো আমি বেকগ্ৰাউণ্ড চেঞ্জ কৰিলোঁ ইয়াত বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিলে কি হয় আমি যিটো প্ৰথম শ্লাইড লৈছো তাৰপিছত যদি আমাক আকৌ শ্লাইড লাগে তেতিয়াহ'লে কিন্তু গোটেই শ্লাইডত এই গ্ৰীণ বেকগ্ৰাউণ্ডটোৱেই আহি যাব ইয়াৰ পিছত আমি টেক্সট লিখিম টেক্সট লিখা টেক্সট ক্লিক কৰাৰ লগে লগে আমাৰ আহি গৈছে আমি ইয়াত কি লিখিম অলপ মই কিবা এটা লিখি দিছো উৎস শব্দটো লিখি দিলো আপোনালোকে দেখিছে উৎস শব্দটো আঙুলিৰে এনেকে মোক য'ত প্ৰয়োজন মই আঙুলিৰে নিব পাৰো বা আপোনালোকে যিটো ইয়াত দেখিছে প্ৰথম এ দুটা আছে এটা ডাঙৰ হাতৰ এটা সৰু হাতৰ তাৰপিছত কলা এটা
মানে বর্গ দেখিছে, তারপর 100 দেখিছে। এই 100 টু কি হয়, আপনাদের যদি আমার যদি শব্দ লিখিছো সেই শব্দটা ডাঙর সরু করব পারে, যদি মানে 100 ওপর দিও আপনাদের দেখিছে শব্দটা লাহে লাহে ডাঙর হয়ে গই আছে, আর যদি আমি সরু করব বিচার আপনাদের 100 তল দি রব পারে। তারপর আপনার চিনকিটাল লিখিছে সরু এডাল ডাঙর এডাল, ইয়ার অর্থটা আমি জানুয়ে আগতেও করছো, এইখিনি অর্থ কাম করছো। তারপর চাব তলত দিয়া আছে ডুরেশন, এই শব্দটো লিখাতে মোক কিমান সময় লাগিব, ইয়াত 2 সেকেন্ড দিয়া আছে, মোৰ যেহেতু 4টা আখর আছে মই ইয়াতে 8 সেকেন্ড লৈ ললো, আপনাদের বেশি প্রয়োজন হলে বেশি লব, কম হলে কম লব, ঠিক আছে। আর এইটো যদি আমি কিবা ধৰ লিখাত মোর ভুল হৈ গল, মই এইটো ডিলিট কৰিব লাগে, মুছিব লাগে, কেনেকে মুছিম, তেতিয়াহলে আপনাদের একেবারে তলত দেখিছে আমার ডিলিট অপশনটো, এই ডিলিট অপশনটো ক্লিক করলে এইটো নোহোৱা হৈ যাব, কেবল ডিলেট করব পারো আমি আনিব এইখানে লিখিলো মই দেখিছে, এইখানে লিখিলো অল্প সরু করে ললো। এটা ইয়াত আমি কি করব পারো, আমার পিকচার এড করব পারো, আমার মোবাইল থাকা হব পারে, মোবাইল নথকাও হব পারে। ইয়ার আগতে মই আমার যে আখর কেটা কালারের কথা কই দিও, আপনাদের দেখিছে না দুটা এ যে আছে, সেই এটো যদি ক্লিক করে লিখিব, আমি বেলেগ যেবিলাক আমার এপ দেখিছো এপটো আছে, আমি কি সাইজত বনাম কেনেকুয়া স্টাইলত লিখিম আখর কেটা, আপনাদের ইয়ার পৰা সিলেক্ট করে লোক পারে। অসমিয়াত হবনে বাইদেউ, অসমিয়াত আখরখিনি কেনেকুৱা স্টাইলত হবনে, ঠিক কেনেকুৱা নহয় স্যার, এটা বেকালকি হবল, বেকালকি হবল চেঞ্জ হয়, কিন্তু হয় গোটেইখিনি নাহে স্যার, ইংলিশত যিমান স্টাইল হয় সেই স্টাইলখিনি অসমিয়াত নাহে। তারপর বর্গ হয়ে আছে, বর্গটো ক্লিক করলে আমি কালার কেটা দেখিছো, এটা কলয়ে আখর কেটা কালার করিব পারে, আপনাদের ব্যাকগ্রাউন্ড যেনেকে করে আমি আমার আখর কেটা তো এনেকে কালার টু মিলাই পেলে আপনার যে কালার প্রয়োজন সেই কালার টু লই লব পারে, দেখিছে এখিনি হল। তার পিছত চাব আখর খিনি অস্পষ্ট হওয়া যেন হইছে বাইদু, হয় কালার টু মোর অস্পষ্ট সিলেক্ট করা গল, সেই কারণে এনেকে হইছে, স্পষ্ট করে দিয়েছো, এতিয়া চিনিছে না স্যার, হয় বাইদু হয়, এইখিনি করিলো, করার পিছত আমি কি করিম, স্ক্রিন খনত সুই দিয়ার লগে লগে আমার আকো প্রথমতে যে দেখিছিল আমি স্টিকার টেক্স বিজি জি নি আনি কল, কে এই স্টিকার ক্লিক সব স্টিকার টু ক্লিক করলে কি হয়, এইখিনি মোর লুয়া আছে, লুয়া থাকার কারণে এইখিনি যে ছবি আপনারা দেখিছে কারণে এইখিনি মোর ইয়াতে এনেকে আহি আছে, কিন্তু আপনারা যেটা প্রথম খুলিব তেতিয়া কিন্তু এইখিনি আপনারা না থাকি, ফার্স্ট কি করি মই এইখিনি যদি যেটা থাকিব আপনারা কি করিব, ইয়াত এড ইমেজ কোনো বা স্যার মাইক তো অন হই আছে, আইলো অনুরোধ স্যার মাইক অন হই আছে নেকি, কিবা ডিস্টার্ব হই গেল, এড দিব পারে আপনারা, কে এড এসভিপি আছে আর অ্যানিমেশন আছে, এই দুটা মোর ইন্টি হয়ে আছে নাই, সেই কারণে ইমেজ আপনার যদি আছে মানে এপ বিলাক ডাউনলোড করা মোর নাই কারণে মই এগুলা ইন্টি হয়ে আছে, মই এড ইমেজ, তারপর আর একটা আপনাদের এপ দেখিছে ইয়াতে ফিচার দেখিছে GIPHY বলি দেখিছে নে, আর এটা আছে আনস্প্ল্যাশ UNSPLASS, যদি আমি UNSPLASS যেটো আনস্প্ল্যাশ আছে তার যদি ক্লিক করো দেখিব কিমান ধুনিয়া ধুনিয়া বস্তু কিছুমান ওলাই আছে, এইবিলাক আপনাদের ইউজ করিব পারিব, এইবিলাক লৈ পেলাই ওপৰত লিখিব পাৰিব, বহুত ধুনীয়া আছে, ইয়াৰ ভিতৰত আকৌ আমি যেনেকে কেনভাত পাইছো প্ৰ আৰু ফ্ৰী, এই ফ্ৰী খিনি আমি ইউজ কৰিব পাৰি, প্ৰ খিনি ইউজ কৰিব নোৱাৰি, তাৰ পিছত আৰু ইয়াতে সুবিধা আছে আমি সার্চ কৰিব পাৰো, আপোনাক কেনেকুৱা লাগে, যদি ফ্লাৱাৰ্ছ লাগে আপোনাক, যদি ফ্লাৱাৰ্ছ লাগে ফ্লাৱাৰ্ছটো আপুনি দিব মানে সার্চ কৰি আপোনাক যি ফুল লাগে সেই ফুলখিনি আপোনাৰ আহি যাব, ইয়াতে যিখিনি ফুল আপোনাৰ প্ৰয়োজন হয় সেইখিনি আপোনালোকে ইয়াৰ পৰা লব পারে, কেবল সিলেক্ট করে পেলায় ওকে করলে হবে।
এইখিনিলৈকে বুজি পাইছে নহয়? আপোনালোকে লব পাৰে বস্তু অলপ ভিডিঅ' টাইপ হয় ইয়াৰ খিনি ভিডিঅ' টাইপ হয় ধুনীয়া কৰি এইটো চাব ডাউনলোডিং হৈ যায় বেছি টাইম নালাগে এইটো আহি গ'ল দেখিছেনে গুড নাইটটো আহিছে খুব ধুনীয়া কৰি অলপমান ভিডিঅ' টাইপ হয় এইবিলাক এইটো মোক নালাগে যিহেতু মই সব আগৰ লাইনটো লিখিছিলো তলৰ ছবিখন পন্ত উৎসৱৰ লগত জড়িত গতিকে এইটো মই ডিলেট কৰি দিলো গুচি গ'ল ডিলেট কৰাৰ পিছত আকৌ মই ষ্টিকাৰত গৈছো গৈ পেলাই মই এড ইমেজটো দেখাইছো তাৰপিছত এড ইমেজ ফাৰ্ষ্টটোৱে আছে মোৰ এড ইমেজ এড ইমেজত গ'লে কি হ'ব আপোনাৰ মোবাইলৰ গেলাৰীত যিমানবিলাক ফটো আছে সেই ফটোবিলাক আপোনাৰ আহি যাব যিখন ফটো আপোনাৰ প্ৰয়োজন আপুনি সেই ফটোখন লৈ ল'ব পাৰিব সেইদিনা আমাক লীনা বাইদেউ কপিৰাইটৰ কথা কৈছিলে সেইকাৰণে মই কিছু মানে মোবাইলেৰে ক্লিক কৰা ফটো লৈছো মই নিজে লোৱা নাই বেলেগৰ পৰা হ'লেও লৈছো গতিকে এই ফটোখন মই লৈ ল'লো চাব এইখন দেখিছো ইয়াৰ পিছত ক্ৰপ ওপৰত যে ক্ৰপ অপশ্যনটো আছে ক্ৰপ অপশ্যনত ক্লিক কৰিব এইটো ডাঙৰ কৰিও ল'ব পাৰে আপোনালোকে ক্ৰপ অপশ্যনত ক্লিক কৰাৰ লগে লগে এই ফুলটো আহিব নিশ্চয় ফুলটো দেখি বা আমাৰ ল'ৰা ছোৱালী দেখি গম পাব কপৌ ফুল এই তলৰ ছবিখন কণ্ট উৎসৱৰ লগত জড়িত ফুলটো দেখিলে আমাৰ ল'ৰা ছোৱালী নিশ্চয় গম পাব এইটো কি উৎসৱৰ লগত জড়িত হয় এই ছবিখন আমি কিমান সময় ৰাখিম আমাৰ ভিডিঅ' যিটো যেতিয়া প্লে কৰিম কিমান সময় ৰাখিম ইয়াত আমাৰ ছেকেণ্ডটো আকৌ আছে ডিউৰেশ্যনটো চাব থ্ৰী দিয়া আছে এইটো আমি বঢ়াই ল'ম এইটো হল তাৰপিছত ৰাইট চিনটো দেখিছে আপোনালোকে ৰাইট চিনটো ক্লিক কৰিম এইখন শ্লাইড হৈ গ'ল বাইদেউ বাকী দুটা অপচনো দেখুৱাই দিয়ক ডিলে আৰু আৰু এটা যে আছে ইপিনে ডিলে আৰু ৰিজুম আছে নেকি বুজি পাইছে আমি যদি কিবা এটা ভিডিঅ' যেতিয়া অন হৈ থাকিব প্লে হৈ থাকিব তেতিয়া আমি পিউজ কৰি দিব পাৰো বা ডিলে কৰি দিব এইটো বঢ়াই দিব পাৰে আপুনি কমাই দিব পাৰে এইটোক লৈ ল'ব ডিলে কৰিলে তাৰমানে অলপ দেৰিকৈ আহিব বস্তুটো বাইদেউ ডিলে কৰিলে অলপ দেৰিকৈ আহিব আৰু পজ কৰি দিলে এইটো মানে ৰখি থাকিব অলপ যেতিয়া নহয় ভিডিঅ'টো যেতিয়া কিমান টাইম লাগে আপোনাক সেইটো কৈছো মই কেৱল প্লে কৰাৰ আপোনালোকে যদি যেনে মই ইটো চবকে মই দুই মিনিট ধৰি দেখাম দুই মিনিট ধৰি দেখালেতো আপোনাক অলপ সময় লাগিব তেতিয়া আপোনালোকে ৰখি ৰখি পিউজ কৰি পেলাই পেলাই অলপ মানে দেখাব পাৰে ভিডিঅ'টো ঠিকে আছে ছাৰ দেখিছে আপোনালোকে প্লাছ চিনটোত ক্লিক কৰিব প্লাছ চিনটোত ক্লিক কৰাৰ লগে লগে আমি তলত কিন্তু দেখিছো যে একেইখিনি বস্তু আহিছে কিন্তু আমি যেতিয়া তলৰ মানে চিলেক্ট নকৰাখন লুইচু দিছো এতিয়া কিন্তু একো নাই দেখিছে এইটো দুই নম্বৰ শ্লাইডখন আমাৰ চিলেক্ট হৈ গৈছে ৰঙা হৈ গৈছে ইয়াত মই আৰু এটা ফটো এড কৰি দেখাইছো অলপমান পিছত এই ছবিখন মই যিটো কোনটো উৎসৱৰ লগত দিছো গতিকে কপৌ ফুলৰ লগত এই ছবিখনে আনি দিলো এতিয়া চাব আপোনালোকে এইখন তলত চাব আপোনালোকে যিটো যিখন আমাৰ শ্লাইড চিলেক্ট কৰা আছে তাত তিনিটা ডট ডট আছে দেখিছেনে আপোনালোকে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত প্লে বটনটো আহি গৈছে আমি এই শ্লাইডটো প্লে কৰিব পাৰিম এপ অডিঅ' আহিছে আপোনালোকে ইয়াতে অডিঅ' দিব পাৰিব তাৰপিছত ৰিঅৰ্ডাৰ ইলিমেণ্ট আহিছে ইয়াতো কৰিব পাৰিব আপোনালোকে এপ বেকগ্ৰাউণ্ড মই আগত কৈছিলো যেতিয়া আমি বাৰত যাই বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম তেতিয়া আমাৰ যিমান কেইখন আমি শ্লাইড ল'ম সেই গোটেইকেইখন শ্লাইডতে একে বেকগ্ৰাউণ্ডটো আহিব কিন্তু আমি ইয়াত যদি কেৱল শ্লাইডত যাই যদি বেকগ্ৰাউণ্ডটো চেঞ্জ কৰো তেতিয়াহ'লে আপুনি যিটো শ্লাইডত যি বেকগ্ৰাউণ্ড বিচাৰে সেই বেকগ্ৰাউণ্ডটো চাব ইয়াত আমি চেঞ্জ কৰি দেখাইছো লাগে
দেখিছে বেকগ্রাউন্ডটো চেঞ্জ হৈ গৈছে আৰু যদি আপোনাক নালাগে তেতিয়াহ'লে ডিলিট কৰি দিব তাৰপিছত আছে এড আউট এনিমেশ্যন এইটো কৰিব পাৰে কেনেকৈ আহিব কেনেকৈ নাহে আমাৰ আখৰ কেইটা বা ছবিখন যেনেকৈ আছে যেনেকৈ লাগে আপোনালোকে সেইটো কৰি ল'ব পাৰে মই এটা সিলেক্ট কৰি দিছো ইয়াৰ পিছত চাব আমি স্পিকাৰত গলো টেক্সট কৰিলো বিজি কৰিলো হেণ্ড কৰিলো এটা মিউজিকটো বাকী আছে মিউজিকত যদি ক্লিক কৰো দেখিব দুটা অপচন হৈছে মিউজিক ট্ৰেক আৰু ভইচ অভাৰ মিউজিক ট্ৰেকত কি হয় যদি আপোনালোকৰ কিবা ডাউনলোড কৰা মিউজিক থাকে তেতিয়াহ'লে বা বেকগ্ৰাউণ্ড মিউজিক থাকে আপোনালোকে সেইখিনি ল'ব পাৰে মোৰ নাই কি হৈ আছে আপোনালোকে দেখিছে মোৰ নো আইটেম কিন্তু আপোনালোকে যদি ভইচ অভাৰ কৰিব তেতিয়াহ'লে ইয়াত ক্লিক কৰিব মই যদি এতিয়া কওঁ কথাখিনি আপোনালোকে কিন্তু নুশুনিব কাৰণ এটা মই মিটিঙত আছো আনেবল বুলি দেখাইছে আপোনালোকে কথাখিনি কোৱাৰ লগে লগে কি লিখি গৈছে মই যেনেকে কৈ থাকিম মোক কিমান সময় লাগে আপোনালোকৰ ভইচটোৰ লগত নিজৰ কথাখিনি মিলাব পাৰিব লিখা কথাখিনি মিলাব পাৰিব আহি গল মই এইটো প্লে নহয় কাৰণ মোৰ ভইচটো নাহে ৰেকৰ্ডিংটো বন্ধ হৈ গৈছিলে আমি দুটা স্ক্ৰীন ব্যৱহাৰ কৰাৰ কাৰণে এইটো ডিলেট কৰিছো এইখিনিলৈকে বুজি পাইছে ছাৰ বাইদেউসকল পাইছো বাইদেউ এতিয়া আমি প্ৰথমৰ পৰা প্লে কৰি চাম ওপৰৰ প্লে বটনটো দেখিছে সকলোৱে জানে ইমানখিনি কৰাৰ প্ৰয়োজন নাই আমি আজি তাৰ অন্তিম দিন হয়নে প্ৰশিক্ষণৰ বহুত কেইটা এপ ইউজ কৰিছে আপোনালোকে চাব কি ধুনীয়াকৈ লিখা গৈছে আকৌ এনেকে কৰিলে আমাৰ ল'ৰা ছোৱালী আচলতে ভাল পায় যে লিখি থকা যেন পায় আমি বেলেগ এপ বিলাকত যেতিয়া ফটো ইউজ কৰো ডাইৰেক্ট ফটোখন আহি যায় ইয়াত কিন্তু আমাৰ ফটোখন ধুনীয়া কৰি লাহে লাহে অলপ অলপ কৰি যেন পেঞ্চিলেৰে আমি আঁকি আছো ঠিক সেনেকে দেখা যায় এইখন বহুত সোনকালে হ'ব কাৰণ ইয়াত মই টাইমটো ছেভ কৰা নাছিলো দুই ছেকেণ্ডত হৈ গৈছে ইয়াত দুই ছেকেণ্ড আছিলে দুই ছেকেণ্ড থকাৰ কাৰণে লাষ্টৰ যিখন আমাৰ শ্লাইড আছিলে দুই ছেকেণ্ডৰ আমাৰ কমপ্লিট হৈ গৈছে এতিয়া এইখিনি বনোৱা হ'ল বনোৱা হোৱাৰ পিছত আমি কি কৰিম চাব ওপৰত যিটো আমাৰ প্লে বটনৰ বাওঁফালে আছে সেইটো যদি ক্লিক কৰে এইটো ছেভ এজ প্ৰজেক্ট ডু ইউ ৱান্ট টু ছেভ ইয়াৰ মুভি ইয়েছ ন' আপোনালোকে যদি ছেভ কৰিব বিচাৰে তেতিয়াহ'লে ইয়েছ কৰিব এইটো ছেভ হৈ গ'ল মোৰ মোবাইলত এতিয়া আমি শ্বেয়াৰ কৰিব লাগে এইটো শ্বেয়াৰ কৰিম আমাৰ ল'ৰা ছোৱালীক গতিকে আপোনালোকে শ্বেয়াৰ অপশ্যনটো দেখিছে শ্বেয়াৰ অপশ্যনত যাব কি পাঠৰ ওপৰত বনাইছিলে উৎসৱ মই উৎসৱটো লিখি দিলো মেক মুভি আমি যেনেকে ডাউনলোড কৰো ডাউনলোড কৰাৰ নিচিনা ধুনীয়াকৈ আহি আছে এক মিনিট দুই ছেকেণ্ড লাগিব যিহেতু এক মিনিট দুই ছেকেণ্ডৰ হয় আমাৰ ভিডিঅ'টো ইয়াত কি হয় যেতিয়া আমাৰ ডাউনলোড হৈ থাকে তেতিয়া আমি ধুনীয়াকৈ কি কি হৈ আছে কিমানখিনিলৈকে গৈছে দেখা পাওঁ কিন্তু বাকীবিলাকত আমাৰ কেৱল পাৰ্চেণ্টেজটো দেখা পাওঁ ইয়াত কিন্তু গোটেইখিনি দেখা যায় আপোনালোকে অলপ অলপ দেখিছেনে অস্পষ্ট কৰি এইটো দেখা যায় অলপ অলপ কিমানখিনি হল নিশ্চয় ছাৰ বাইদেউসকলে বুজি পাইছে যদি কিবা সুধিব লগা আছে সুধিব পাৰে আৰু মোৰ যদি কিবা ৰৈ গৈছে আমাৰ যিসকল ছাৰ বাইদেউৱে এই এপটো ব্যৱহাৰ কৰি ভিডিঅ বনাই আছে তেওঁলোকে এড কৰি দিব হেল্ল' মেডাম হেল্ল' হয় হয় পিচিৰ কিবা ভাৰ্চন আছে নেকি অকল মোবাইলতে ইউজ কৰিব লাগিব মই পিচিত ইউজ কৰা নাই ছাৰ মই মোবাইলতে ইউজ কৰি আছো আৰু পিচিত ইউজ কৰি চোৱাও নাই পাৰি নেকি এইটো অপশ্যন আছে নেকি ধৰক কিছুমান আকৌ পিচিত নোৱাৰি মোবাইলতে পাৰি বা কিছুমান আকৌ পিচিত পাৰিনে নোৱাৰি মই এতিয়াও নাজানো মই কাৰণ পিচিত ব্যৱহাৰ কৰা নাই থেংক ইউ মেডাম বাইদেউ এইটো মিউজিকটো যিটো আছিলে
ৰোহিণী বাইদেউ মই কৰিছিলো কিন্তু মই মানে মিউজিক মিউজিকত মই ভয়েচ ৰেকৰ্ডটো মানে প্লে কৰিব পাৰো কিনেমাষ্টাৰৰ পৰা দিছিলো পিছত চাউণ্ডটো ইয়াত দিব পৰা নাই কাৰণে।